1200. উঠিছো বাতৰি পৰৱৰ্তী অংশলৈ। শীঘ্ৰেই এক দেশ এক ৰেচন কাৰ্ডৰ ব্যৱস্থা, এই ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। 80 কোটি লোকলৈ বিনামূলীয়াকৈ ৰেচন, নৱেম্বৰ মাহলৈকে লাভ কৰিব বিনামূলীয়া ৰেচন। পৰিয়ালৰ প্ৰতিজনে পাব 5 কেজিকৈ চাউল অথবা ঘেঁহু, মাহে 1 কেজিকৈ প্ৰদান কৰা হ'ব দাইল। এই আঁচনিৰ বাবে ব্যয় কৰিব 90,000 কোটি টকা। দুখীয়া লোকক সকাহ দিয়াৰ বাবে কেন্দ্ৰৰ অভিলাষী আঁচনি। পুনৰবাৰ জনাইছো, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে সম্বোধন কৰিছিল সমগ্ৰ দেশবাসীক মঙলবাৰ দিনটোত, আৰু ইতিমধ্যে তেওঁ ঘোষণা কৰিছিল শীঘ্ৰে এক দেশ এক ৰেচন কাৰ্ডৰ ব্যৱস্থা কৰা হ'ব। নৰেন্দ্ৰ মোদীয়ে কথা ঘোষণা কৰিছে, 80 কোটি লোকলৈ দিয়া হ'ব বিনামূলীয়াকৈ ৰেচন, নৱেম্বৰ মাহলৈকে লাভ কৰিব বিনামূলীয়া ৰেচন। পৰিয়ালৰ প্ৰতিজনে পাব 5 কেজিকৈ চাউল অথবা ঘেঁহু, মাহে 1 কেজিকৈ প্ৰদান কৰা হ'ব দাইল। এই আঁচনিৰ বাবে 90,000 কোটি টকা ব্যয় কৰিব চৰকাৰে। দুখীয়া লোকক সকাহ দিয়াৰ বাবে কেন্দ্ৰৰ এই অভিলাষী আঁচনি। मेरी आप सभी देशवासियों से प्रार्थना है कि ऐसे समय अपना ध्यान रखिए। साथियों, ये बात सही है कि अगर कोरोना से होने वाली मृत्यु दर को देखें तो दुनिया के अनेक देशों की तुलना में भारत संभली हुई स्थिति में है। समय पर किए गए लॉकडाउन और अन्य फैसलों ने भारत में लाखों लोगों का जीवन बचाया है। इस पर सरकार 50,000 करोड़ रुपए खर्च कर रही है। प्रति परिवार हर महीने 1 किलो दाल भी मुफ्त दी गई। यानी एक तरह से देखे तो अमेरिका की कुल जनसंख्या से 2.5 गुना अधिक लोगों को, ब्रिटेन की जनसंख्या से 12 गुना अधिक लोगों को और यूरोपियन यूनियन की आबादी से लगभग 2 गुने से ज्यादा लोगों को हमारी सरकार ने मुफ्त अनाज दिया है कि प्रधानमंत्री गरीब कल्याण अन्न योजना का विस्तार अब दिवाली और छठ पूजा तक, यानी नवंबर महीने के आखिर तक कर दिया जाएगा। यानी 80 करोड़ लोगों को मुफ्त अनाज देने वाली ये योजना अब जुलाई, अगस्त, सितंबर, अक्टूबर, नवंबर में भी लागू रहेगी। अब पूरे भारत के लिए एक राशन कार्ड की व्यवस्था भी हो रही है, यानी एक राष्ट्र एक राशन कार्ड, वन नेशन वन राशन कार्ड। इसका सबसे बड़ा लाभ उन गरीब साथियों को मिलेगा जो रोजगार या दूसरी आवश्यकताओं के लिए अपना गांव छोड़कर के कहीं और जाते हैं। খবর জখলাবন্ধ রাজপথ তীব্রবেগী বাহনের খুন্দাত মৃত্যু এটা পহুর। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের বানর দিশহারা হয়ে উলাই আসছিল পহুটো। নিরাপদ স্থান বিচারি 37 নং রাষ্ট্রীয় ঘাইপথ অতিক্রম করতেই এখন বলেরো বাহনের খুন্দাত গুরুতরভাবে আহত হয় পহুটো। আরক্ষী বন বিভাগের লোকে আঘাতপ্রাপ্ত পহুটোর চিকিৎসার ব্যবস্থা করে যদিও মৃত্যু হয় পহুটো। আমি দেখুৱাইছো এনেদৰে জখলাবন্ধ রাজপথত তীব্রবেগী বাহনের খুন্দাত এটা পহুর মৃত্যু হয়েছে। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের বানর দিশহারা হয়ে উলাই আসছিল পহুটো। নিরাপদ স্থান বিচারি 37 নং রাষ্ট্রীয় ঘাইপথ অতিক্রম করতে এখন বলেরো বাহনের খুন্দাত গুরুতরভাবে আহত হয় পহুটো। আরক্ষী বন বিভাগের লোকে আঘাতপ্রাপ্ত পহুটোর চিকিৎসার ব্যবস্থা করে যদিও মৃত্যু মুখত পড়ে পহুটো। কালির দিনটো দেখুৱাইছিলো যে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের বহু বন্যপ্রাণী উলাই আহিছে, যেহেতু বর্তমান 4টাকৈ রেঞ্জ কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের বানর কবলত পড়ছে। আর এনেদরে দেখবলে পাওয়া গেছে যে বানর বাবে এতিয়া বন্যপ্রাণী সমূহ নিঃসহার হয়ে পড়ছে, ওখ স্থান বিচারি ঢাপলি মিলিছে। আর সেই সময়ছোৱাতেই রাষ্ট্রীয় ঘাইপথর এখন
তীব্রবেগী বলেরো বাহনৰ খুন্দাত গুৰুতৰভাৱে আঘাত প্ৰাপ্ত হৈছে এটা পহু। বন বিভাগ আৰু আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে, চিকিৎসা কৰাৰ চেষ্টা কৰিছে যদিও ইতিমধ্যে মৃত্যুমুখত পৰিছে এই পহুটো। পরবর্তী খবর, বরপেটাত ই রিক্সারে চিকিৎসালয় আহিল করোনা আক্রান্ত। স্বাস্থ্য বিভাগে ই রিক্সারে চিকিৎসালয় নিলে আক্রান্ত মহিলাক, দুঘণ্টা ধরে রাজপথতে রই থাকিল আক্রান্ত মহিলাগী। আক্রান্ত মহিলাগী তুলসী বাসফোর, আক্রান্ত তুলসী বাসফোর বরপেটা মেডিকেল কলেজ হাসপাতালের এগারী সাফাই কর্মী। মঙ্গলবারে তুলসীর দেহত ধরা পড়ছে করোনার পজিটিভ। ফলে বরপেটা শহর বজার করে থাকার সময়সাতে মহিলাগীর কোভিড পজিটিভ চিনাক্ত হওয়াক সৃষ্টি হয়েছে আতঙ্কর। পুনৰবাৰ জনাইছো, বৰপেটাত ই ৰিক্সাৰে চিকিৎসালয়লৈ আহিল কৰোনা আক্ৰান্ত। ইতিমধ্যে আমি জনাইছো যে বৰ্তমান স্বাস্থ্য বিভাগে যথেষ্ট যেনেধৰণে তৎপৰতা অৱলম্বন কৰিছে, কিন্তু ঠাই বিশেষে দেখিবলৈ পোৱা গৈছে যে কিছু গাফিলতি হৈছে। বৰ্তমান এগৰাকী কৰোনা আক্ৰান্ত বৰপেটাৰ এই ঘটনা আমি জনাইছো, য'ত ই ৰিক্সাৰ এগৰাকী মহিলাক অনা হৈছে চিকিৎসালয়লৈ। স্বাস্থ্য বিভাগে ই ৰিক্সাৰে চিকিৎসালয়লৈ নিলে এই মহিলাগৰাকীক, দুঘণ্টা ধৰি ৰাজপথতেই ৰৈ থাকিল আক্ৰান্ত মহিলাগৰাকী। আৰু তুলসী বাসফৰ চিনাক্ত কৰা হৈছে মহিলাগৰাকী, আৰু তেওঁ বজাৰ কৰি থকা অৱস্থাতেই আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত। আৰু তাৰপিছতে বজাৰতো এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে। তুলসী বাসফৰ হৈছে বৰপেটা মেডিকেল কলেজ হাস্পাতালৰ এগৰাকী চাফাই কৰ্মী। মঙ্গলবাৰে তুলসীৰ দেহত ধৰা পৰে কৰোনাৰ পজিটিভ। কোনো মানুহে অহা নাই, ডক্টৰ সক্তৰ কোনো অহা নাই, কোনো হেৰি কৰা নাই, ৰিকুৱেষ্ট কৰা নাই। কিন্তু পেচেণ্টটো লৈ গ'ল, মই সেইভাগে থৈ গ'ল, কোনো খবৰে নাই মানুহৰ। এতিয়া মই কি কৰিম? আপোনালোকে ক'ত গৈছিল? আপোনাৰ লগত মই বজাৰ গৈছিলোঁ, বজাৰৰ পৰা লৈ আহিছিলোঁ। ৰাস্তাটো বহুত টাইম ৰখিছে, ৰাস্তাটো বহুত টাইম, মোটামুটি 2 ঘণ্টা মই ৰখিছোঁ ইয়ান্দিত। শেষত আপুনি হস্পিটেল ৰাস্তাতে মোক মেডিকেলত লৈ আহিব দিলে, তাৰপিছত আহিলে এতিয়াও মোটামুটি 1 ঘণ্টা মই ৰখিছোঁ। চাবৰ পানী তোলা পাঞ্জাব নেশ্যনেল বেংকত আক্ৰমণ। 10 জনীয়া দলৰ আক্ৰমণ। বেংকৰ পৰিচালক ভুৱন দাসক, শাখা পৰিচালক অৰুণ কুমাৰ সিঙকো প্ৰহাৰ, বেংকৰ নিৰাপত্তাৰক্ষীকো প্ৰহাৰ কৰিলে দুৰ্বৃত্তৰ দলটোৱে। পানী তোলা আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে বেংক কৰ্তৃপক্ষই। ঘটনা কেন্দ্ৰ কৰি পানী তোলাৰ সৃষ্টি হৈছে তীব্ৰ উত্তেজনা। পুনৰ জনাওঁ যে পানী তোলাৰ পাঞ্জাব নেশ্যনেল বেংকত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে চাবুৱাৰী ঘটনা। 10 জনীয়া দলৰ আক্ৰমণ। বেংকৰ পৰিচালক ভুৱন দাসক, শাখা পৰিচালক অৰুণ কুমাৰ সিঙকো প্ৰহাৰ কৰিছে এই 10 জনীয়া দুৰ্বৃত্তৰ দলটোৱে। ইতিমধ্যে বেংকৰ নিৰাপত্তাৰক্ষীকো প্ৰহাৰ কৰে দুৰ্বৃত্তৰ দলটোৱে। পানী তোলা আৰক্ষী চকীত ইতিমধ্যে বেংক কৰ্তৃপক্ষ এক গোচৰ ৰুজু কৰিছে। নাওতে সম্পন্ন হল মৃতকৰ নীতি নিয়ম। বানে ধোৱা চাবুৱাৰ দধিয়াত এক করুণ দৃশ্য। দধিয়াত এতিয়া শুকান এডোখৰ ঠাইৰ অভাৱ। উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যুক আঁকোৱালি লৈছিল ইৰাৱতী নৰহ নামৰ 45 বছৰীয়া মহিলাগৰাকী। চাবুৱাত হৃদয় বিদাৰক ঘটনা। চাৰিওফালে পানী আৰু পানী। মৃতদেহ সৎকাৰ কৰিবলৈ নাই শুকান মাটি। অসহায় গাঁওবাসী, গতিকে নাওতেই সৎকাৰৰ ব্যৱস্থা কৰা হ'ল মহিলাৰ মৃতদেহ। চাওক এই করুণ দৃশ্য, নাওৰ ওপৰতে সৎকাৰ কৰা হৈছে ইৰাৱতী নৰহৰ মৃতদেহ। ইয়াতকৈ আৰু অসহনীয় কি হ'ব পাৰে? অসম চৰকাৰ আৰু ভাৰত চৰকাৰক মই এটাই কথা আহ্বান জনাব বিচাৰিছোঁ। আপোনালোকে পুনৰস্থাপন দিয়াৰ প্ৰতিশ্ৰুতি ভুৱা প্ৰতিশ্ৰুতি হোৱাৰ কাৰণে আজি আমাৰ মানুহ মৃত্যুবৰণ কৰিবলগীয়া হৈছে। কোনো যাতায়াতৰ ব্যৱস্থা নাই, যাতায়াতৰ ব্যৱস্থা নথকাৰ কাৰণে আমাৰ মানুহে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। তাতৰ মই মাননীয় মুখ্যমন্ত্ৰীক প্ৰাৰ্থনা কৰিছোঁ, আপুনি এই দৰিয়াৰ 1200টা পৰিয়ালক যদি আজি পৰ্যন্ত আপোনাৰ যি প্ৰতিশ্ৰুতি আছিল পুনৰস্থাপন, এই পুনৰস্থাপনৰ পদক্ষেপক আপুনি যদি নিষ্ঠাৰে আজি গ্ৰহণ কৰি এই ৰাইজক যদি আপুনি স্থায়ী ঠাইৰ নিৰাপত্তা দিয়া হ'লে আজি আমাৰ স্বাস্থ্যজনিত কাৰণত এই 45 বছৰীয়া মহিলা ইৰাৱতী নৰহে আজি আকস্মিকভাৱে মৃত্যু নহ'লহেঁতেন। চাবুৱাৰ দধিয়াত ঘৰ এইগৰাকী মহিলাৰ। উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যু হয় 45 বছৰীয়া মহিলাগৰাকীৰ। কিন্তু বানপানীৰ বাবে নাওতে কৰা হয় মৃতকৰ মাংগলিক কাৰ্য। অৱশ্যে তাৰ পাছত এটুকুৰা ওখ ঠাই বিচাৰি সৎকাৰ কৰা হয় মৃতদেহ। এই ঘটনাই জোকাৰি গৈছে অঞ্চলবাসীৰ মন, মগজু আৰু হৃদয়ক। ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন দিনেশ দাসৰ সহযোগত টমাছ বুঢ়াগোহাঁই, নিউজ 18, অসম নৰ্থ ইষ্ট।
লকডাউনৰ মাজতে গুৱাহাটীৰ আৰক্ষীয়ে জব্দ কৰে সুপাৰি ভৰ্তি ট্ৰাক হৰহজা কোৱাৰেণ্টাইন চেণ্টাৰ সমীপৱৰ্তী লাল গুদামৰ পৰা জব্দ কৰা হ'ল সুপাৰি ভৰ্তি ট্ৰাকখন লকডাউনৰ নিয়ম ভংগ কৰি ট্ৰাকখনত সুপাৰি লোড কৰাৰ বাবে আৰক্ষীয়ে জব্দ কৰিছে ট্ৰাকখন ইফালে ট্ৰাকখন কলৈ যাব সেয়া স্পষ্ট হোৱা নাই যদিও আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে নলবাৰীত সান্ধ্য আইনৰ মাজতে খোলা থাকিল সুৰাৰ বিপণী নলবাৰী সদৰ থানাৰ পৰা কিছু দূৰততে খোলা থাকিল সুৰাৰ বিপণী সন্ধিয়া সাত বাজি যোৱাৰ পিছতো খোলা থাকিল জিলিঙনি চকৰ নলবাৰী ৱাইন শ্বপ কৰোনা ত্ৰাসৰ বাবে ৰাজ্যজুৰি সন্ধিয়া সাত বজাৰ পিছত বলবৎ হৈ আছে সান্ধ্য আইন কিন্তু নলবাৰীত দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক সান্ধ্য আইনৰ মাজতেই এখন সুৰাৰ বিপণী এনেদৰে খোলা থাকে নলবাৰী সদৰ থানাৰ পৰা কিছু নিলগতেই এনেদৰে সন্ধিয়া সাত বজাৰ পিছতো সুৰাৰ বিপণী খোলা থকা কেন্দ্ৰ কৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ সাত বাজি যোৱাৰ পিছতো খোলা থাকে জিলিঙনি চকৰ নলবাৰী ৱাইন শ্বপ পাঠশালাৰ খবৰ দিওঁ এবাৰ পাঠশালাৰ সান্ধ্য আইনক ভেঙুচালি সন্ধিয়া চাৰে সাত বজাৰ পিছতো খোলা থাকিল একাংশ দোকান পাঠশালাত অব্যাহত আছে যান বাহনৰ চলাচল পাঠশালাৰ এই দৃশ্য আমি দেখুৱাইছোঁ ইতিমধ্যে যিটো সমগ্ৰ ৰাজ্যজুৰি সান্ধ্য আইন অব্যাহত আছে সন্ধিয়া সাত বজাৰ পৰা গতিকে পাঠশালাত কিন্তু সাত বজাৰ পিছতো যান বাহনৰ চলাচল এনেদৰে অব্যাহত থকা দেখিবলৈ পোৱা গ'ল সন্ধিয়া চাৰে সাত বজাৰ পিছতো একাংশ দোকানো খোলা থাকিল কৰোণাক লৈ চিকিৎসক সত্যকাম ফুকনে কৰা বিতৰ্কিত মন্তব্যত এইবাৰ জাঙুৰ খাই উঠিছে তেজপুৰৰ এগৰাকী সচেতন মহিলা তেজপুৰ হজৰাপাৰা নিবাসী মধুস্মিতা হাজৰিকা ডেকা নামৰ মহিলাগৰাকীয়ে মঙলবাৰে তেজপুৰ সদৰ আৰক্ষী থানাত চিকিৎসক ফুকনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ কৰোণাক লৈ অযথা বিতৰ্ক সূত্ৰপাত ঘটাই জনসাধাৰণক বিপথে পৰিচালিত কৰিব বিচৰা বুলি এজাহাৰত উল্লেখ কৰিছে এজাহাৰকাৰী মহিলাগৰাকীয়ে মই ডক্টৰ সত্যকাম ফুকনৰ বিৰুদ্ধে এজাহাৰ দিছোঁ কাৰণ তেওঁ কৈছে যে কৰোণাটো এটা ফেক হয় মানে কৰোণা যিটো বিশ্বত মহামাৰীয়ে সন্ত্ৰাস চলাই আছে তেওঁ কৈছে যে সেইটো কোনো ধৰণৰ বেমাৰেই নহয় সামাজিক দূৰত্বও মানি চলিব নালাগে হাত ধুবও নালাগে তো তেওঁ এইবিলাক যে যিবিলাক মানে মিছা কথা তেওঁ কৈ ফুৰিছে এইবিলাকতো সমাজৰ ক্ষতি কৰিব সেইকাৰণে মই তেওঁৰ ওপৰত এটা আজি কেছ দিছোঁ তেজপুৰ সদৰ থানাত দিছোঁ হয় মই বিচাৰোঁ যে তেওঁ এইটো মই অপৰাধ হিচাপে গণ্য কৰিছোঁ কাৰণ এইটোতো এটা সমাজত যেতিয়া তেওঁ এটা ভুল বাতৰি পৰিৱেশন দি আছে গতিকে এইটো তেওঁ অপৰাধ হৈছে গতিকে তেওঁ কিবা এটা শাস্তি দিয়ক বাতৰিত পুনৰ সময় হৈছে বাণিজ্যিক বিৰতি